এই মুহূর্তত মই উপস্থিত আছো ধেমাজি সমষ্টির অন্তর্গত মিংমাং পঞ্চায়েত কৈলাসপুরত আৰু ইতিমধ্যে যেহেতু সমষ্টিটোত পুৱাৰে পৰা মন্ত্রী তথা সমষ্টিৰ বিধায়ক ডক্টৰ ৰণোজ পেগুৱে বিভিন্ন অঞ্চল পৰিদৰ্শন কৰিছে সহনীয়াকান্ত কেইবাটাও অঞ্চল পৰিদৰ্শন কৰিছে আৰু ইতিমধ্যে তেওঁ যিহেতু বিশেষকৈ আমি এটা দৃশ্য দেখাব খুজিছোঁ এইটো কৈলাসপুৰৰ দৃশ্য আৰু কৈলাসপুৰত ইতিমধ্যে তেওঁ এই অঞ্চলৰ বিশেষকৈ চাউল ধোৱা যিটো জান এইটো জানৰ তেওঁ যি সহনীয়া আক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিছে পুৱাৰে পৰা যিহেতু মিংমাং পঞ্চায়েতৰ অন্তৰ্গত কেইবাটাও স্থান বিশেষকৈ বদতিকে ধৰি বা যি আচলতে নাহনলা আছে আৰু বিভিন্ন অঞ্চল তেওঁ পৰিদৰ্শনৰ উদ্দেশ্যে ওলাই আহিছে যিহেতু এতিয়াও যিহেতু অৰুণাচলৰ পাহাৰত মুখলতা বৰষুণ অব্যাহত আছে আৰু যথেষ্ট ইয়াত খহনীয়া হৈছে আৰু এই খহনীয়া তেওঁ আক্ৰান্ত অঞ্চলসমূহৰ স্থানীয় ৰাইজৰ সৈতে তেওঁ পৰিদৰ্শন কৰিছেহি আৰু এটা কথা উল্লেখ কৰিব লাগিব যিহেতু অৰুণাচলৰ পাহাৰত যিহেতু যোৱা কেইবাদিন ধৰি যিহেতু বৰষুণ অব্যাহত আছে অহা যিহেতু ইয়াৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ যি তথ্য অনুসৰি আগন্তুক যি বা 17 জুলাই পর্যন্ত যে বরষুণের সম্ভাবনা আছে তেনেস্থলত এই সময় খহনীয়া আক্রান্ত অঞ্চলত আরও অধিক খহনীয়া হওয়ার আশঙ্কা আছে সমান্তরভাবে বান পরিস্থিতি পর্যবেক্ষণের বাবেও মন্ত্রীগুলি ইতিমধ্যে সমষ্টিটির বিভিন্ন স্থান পরিদর্শন করেছে আর যেহেতু আমি ইয়াতে যেহেতু মন্ত্রীগুলি আছে আমি তখন পোনে পোনে জানি চেষ্টা করি যেহেতু আজি অঞ্চল পরিদর্শন করেছে উলিয়াই পঠিয়াব লাগিব ইয়াৰ কাৰণে এটা ব্যৱস্থাপনা নীতি অসম চৰকাৰে খুব শীঘ্ৰে এই বছৰতে গ্ৰহণ কৰিব আৰু তাৰ জৰিয়তে আমি ইয়াৰ মেনেজমেণ্ট সফলতাৰে কৰিব পাৰিম বুলি আশা ৰাখিছোঁ হয় ধেমাজি জিলাখনত পাহাৰৰ পৰা বৈ অহা খৰস্ৰোতা নদী অসংখ্য আছে আৰু এই নদীসমূহে আমাৰ কাৰণে সমস্যাৰ সৃষ্টি কৰিছে এঘণ্টাৰ ভিতৰত ভাবিব নোৱাৰা ধৰণৰ পানী আহে আৰু খহনীয়া মানে বানপানীৰ লগতে খহনীয়াৰ সৃষ্টি কৰে ৰাস্তা ঘাট ছিঙি দিয়ে গতিকে আজি মই ধেমাজি জিলাৰ মিংমাং গাঁও পঞ্চায়তৰ এইটো সীমান্তৱৰ্তী অৰুণাচলৰ অঞ্চল ইয়াত যিখিনি নদী আছে তাৰ যি গৰা খহনীয়া আৰু ফ্লেছ ফ্লাড এইখিনি পৰিদৰ্শন কৰিছোঁ গতিকে খহনীয়া প্ৰতিৰোধৰ কাৰণে বিশেষ কিছু ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া আছে আজি 1 বজাতে আমাৰ সভা আছে DC-ৰ লগত গতিকে DC-ৰ তাত পৰ্যালোচনা সভা আছে তাতে আমি কাৰ্যকৰী সিদ্ধান্ত গ্ৰহণ কৰিম আজি আপুনি 3টা দিনৰ বাবে যিটো মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে 3টা দিনৰ বাবে সমষ্টিত লক্ষীমপুৰ ধেমাজি আপোনাৰ দায়িত্ব আছে আপুনি কি কি কৰিব আজি মই ইয়াত আছোঁ 1 বজাত মই ধেমাজি ৰিভিউ মিটিং দিছোঁ কাইলৈ দিনটো মই লক্ষীমপুৰ জিলাত থাকিম আৰু তাৰ পাছতে মই মোৰ প্ৰতিবেদন মাননীয় মুখ্যমন্ত্ৰীক দাখিল কৰিম আছিল যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াতে এই স্থানত তেওঁ আচলতে প্ৰতিগৰাকী মন্ত্ৰীক যিহেতু নিৰ্দেশনা দিছিল যিহেতু ইয়াৰ বিধায়কগৰাকীক তথা এটা ধেমাজি সমষ্টিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুক তেওঁ নিৰ্দেশনা দিছিল যে প্ৰতিগৰাকী মন্ত্ৰীয়ে 3টা দিনৰ ভিতৰত ধেমাজি লক্ষীমপুৰতে প্ৰতিবেদন দাখিল কৰিব আৰু আজি যিহেতু আজি বান পৰ্যালোচনা বৈঠক যে আচলতে ৰিভিউ মিটিং আছে সেই পৰ্যালোচনা বৈঠকত জিলা আয়ুক্তৰ সৈতে জিলাখনৰ বিভিন্ন বিভাগসমূহৰ উচ্চপদস্থ বিষয়াসকলৰ সৈতে বৈঠকত মিলিত হ'ব সমান্তৰালভাৱে যিসমূহ খহনীয়াগ্ৰস্ত যিসমূহ অঞ্চল সেই অঞ্চলসমূহ অতিশয় ইয়াতে আঁচনি ৰূপায়ণৰ কথা তেওঁ ইতিমধ্যে উল্লেখ কৰিছে আৰু কাইলৈ দিনটোত তেওঁ যিহেতু লক্ষীমপুৰ জিলালৈ যাব লক্ষীমপুৰৰ যি বান পৰিস্থিতি বা খহনীয়া অঞ্চল আক্ৰান্ত অঞ্চল তাতো তেওঁ পৰিদৰ্শন কৰিব সমান্তৰালভাৱে পৰহিলৈ তেওঁ 3টা দিনৰ যি প্ৰতিবেদন তেওঁ প্ৰতিবেদনে মুখ্যমন্ত্ৰীৰ আগত অৰ্পণ কৰিব আৰু নিশ্চিতভাৱে মুখ্যমন্ত্ৰীগৰাকীয়ে যি আচলতে যিহেতু কেবিনেটৰ পিছত প্ৰতিগৰাকী মন্ত্ৰীকে ইয়ালৈ যদি প্ৰেৰণ কৰিছিলে আৰু প্ৰতিখন জিলালৈ যিহেতু দায়িত্ব অৰ্পণ কৰি প্ৰেৰণ কৰিছে সেই মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশ অনুসৰিয়ে আচলতে প্ৰতিগৰাকী কেবিনেট মন্ত্ৰীয়ে নিজস্ব অঞ্চলত পৰিদৰ্শন কৰিছে আৰু ধেমাজি সমষ্টিটো বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে নিজৰ অঞ্চলৰ খহনীয়া তথা বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰিছেহি